ভগবান তই তো মোৰ চব আশাই পূৰণ কৰিছ, চব আশাই মোক কোনোৱাই থৈ গৈছে, মোৰ কোনো আফচোচ নাই, মই নাকানো ক'ব, কিন্তু এটা আশা পূৰণ কৰি দে না, মোক মোক কোটিপতি বনাই দে, মালদাৰ বনাই দে। মই সিহঁতক এবাৰ বুজাব খোজোঁ, টকাৰ মোনাটো লৈ যিয়ে নপৰে পিঠিত ঘূৰি ফুৰে, টকাৰ বেগটো লৈ সিহঁত আচলতে দানৱ হয়, আৰু দয়া মৰমৰ মোনাখন যিয়ে নপৰে কান্ধত কঢ়িয়াই লৈ ফুৰে সি কিন্তু ৰাঘৱ হয়। ৰাঘৱ বঙাইগাঁও বুলি নহয়, আমি বহুত জেগাত গৈছোঁ, ৰাঘৱৰ প্ৰচাৰ চলাইছোঁ, আৰু চিনেমাৰ এটা পাৰ্ট হয় যে প্ৰচাৰটো, আমি প্ৰচাৰটো ইমান গুৰুত্ব নিদিওঁ, বা মই মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কওঁ, আমি ৰত্নাকৰ সময়তো এনেকুৱা ধৰণৰ প্ৰচাৰ কৰিছিলোঁ, আৰু এতিয়া প্ৰচাৰ মাধ্যমবিলাক অলপ চেঞ্জ হৈছে। এতিয়া আমি কিছুমান, প্ৰথমতে আমি ষ্টাৰ্ট কৰিছিলোঁ কিবা ষ্টেণ্ডত, যিটো কেৰেক্টাৰটো এজন ড্ৰাইভাৰ কেৰেক্টাৰ, আৰু সেই ষ্টেণ্ড এটাত কৰিছিলোঁ ASBT ASTC কেম্পাছৰ, যিটো পল্টন বজাৰ, যিটো ড্ৰাইভাৰ চালকবিলাক আছে ন, সিহঁতৰ তাত কৰিছিলোঁ। তাৰপৰা তেনেকৈ আহি বিশ্বকৰ্মা পূজাত আমি নিজেই বিভিন্ন জেগাত গৈছোঁ, গৈ ড্ৰাইভাৰসকলৰ লগত আমি নাম প্ৰসংগ কৰিছোঁ। আৰু দ্বিতীয়তে আহিছোঁ বঙাইগাঁও বিভিন্ন কলেজৰ নৱাগত আদৰণি সভা আছে, তেওঁক মাতিছে। আৰু লগতে এইবাৰ আৰু ভাল লাগিছে কি, মূলাগাঁৱত আমি গোটেই গাঁৱৰ ৰাইজৰ মাজত যিটো প্ৰচাৰ কৰিছোঁ সেইটো সঁচাই ভাল লাগিছে, গোটেই ৰাইজ ৰখি আছে। আৰু এনেকুৱা ধৰণৰ প্ৰচেষ্টা আমি নেক্সট টাইম এনেকুৱা কৰিম, এতিয়া বাগান পাৰ্চন গুচি গ'লে আমি বাগান এৰিয়াবিলাকত যাওঁ, এনেকৈ ষ্টেপ বাই ষ্টেপ আমি কাম কৰি যাওঁ। আৰু বঙাইগাঁও অভয়পুৰী এই দুখন ঠাইৰ মোৰ এটা বহুত নিজৰ ঠাই নিচিনা লাগে, যিহেতু মই 1994ৰ পৰা ভাইমন থিয়েটাৰ লগত জড়িত হৈ আছিলোঁ, আবাহ হেঙুলৰ পৰা অন এণ্ড অফ আহোঁ। আৰু বঙাইগাঁৱৰ মই 1994ৰ পৰা বঙাইগাঁও অভয়পুৰী চাৰ্কেট হাউচটো, বঙাইগাঁৱৰ ঠাইখিনি মোৰ নিজৰ, বহুত মানুহ কাৰোবাৰ ঘৰত থাকিব দিয়ে, কোনোবা হোটেলত থাকোঁ, বা তথাপিও ইয়াত থিয়েটাৰ কৰিব কৰিলে মই ভাবোঁ নিজৰ মানুহৰ মাজত থিয়েটাৰ কৰাৰ নিচিনা লাগে, কাৰণ এটা আত্মীয়তাটো গঢ়ি উঠিছে বঙাইগাঁওবাসীৰ ৰাইজৰ মাজত। 27 অক্টোবৰত বিভিন্ন অসমৰ বিভিন্ন চিত্ৰগৃহত মোটামুটি অসমৰ বাহিৰতো আমি দিয়াৰ চেষ্টা কৰিছোঁ, চেন্নাই হওক, বম্বে বা কলকাতাৰ উপৰি আমি হায়দৰাবাদ, বেংগালোৰ, হায়দৰাবাদ, আমি বিভিন্ন জেগা পেন ইণ্ডিয়াত ৰিলিজ কৰোঁ বুলি ভাবিছোঁ। খালি এটা বস্তু মোৰ ভাল লাগিছে যে দ্বিতীয়বাৰৰ কাৰণে ছবি এখন মই আচলতে আমি এটা জুবিন গাৰ্গ, মই যেতিয়া প্ৰথম জুবিন গাৰ্গে মিছন চাইনা কাঞ্চনজংঘা কৰিলে মই ক'লোঁ যে মই এখন ছবি কৰিম, আমি দুটাই কথা পাতিলোঁ, আমি দুটাই এটা প্ৰডাকশ্যন হাউচ দিলোঁ, জুবিন গাৰ্গে কৈছে হ'ব মিউজিক পাৰ্টটো মই চাম, তেনেকৈ ৰত্নাকৰ হ'ল আৰু জে বি প্ৰডাকশ্যনৰ জন্ম হ'ল। তেনেকৈ আমাৰ ভাল লগা কিছুমান চৰিত্ৰ আমি একেলগ কৰি পেলাই ৰত্নাকৰ কৰিলোঁ। কিছুমান বস্তু যিটো ৰত্নাকৰ কৰোঁতে আমি ইমান কৰিছোঁ যদিও অভিজ্ঞতাটো আমাৰ কম আছিল কিছু কিছু ক্ষেত্ৰত, কিন্তু এটাই কওঁ যে প্ৰত্যেকে নিজক দেখা পাব চিনেমাখনত। পৰিয়ালৰ মানুহ যেতিয়া একেলগে বহিব, কনিষ্ঠজনৰ পৰা জ্যেষ্ঠজনলৈকে একেলগে বহি তেওঁলোকে ছবিখন চাব, চাই পেলাই নিজক ৰিলেট কৰিব পাৰিব, যিহেতু যতীন বৰাক ইমান বছৰে দেখি আহিছে, 32 ইয়াৰ্ছ 32 বছৰ এই লাইনটোত মই দিলোঁ। কিছু কিছু চৰিত্ৰ মোৰ সপোনৰ চৰিত্ৰ আছে যিবিলাক মই কৰিব পৰা নাছিলোঁ, ভ্ৰাম্যমান থিয়েটাৰত কৰিছিলোঁ, সেই কেৰেক্টাৰ কিছুমান মিলাই পেলাই এই ৰাঘৱৰ জন্ম হৈছে। ৰাঘৱ প্ৰত্যেকজন গাড়ী চালক বা ঘৰৰ যিজন মেম্বাৰ তেওঁ ৰিলেট কৰিব পাৰিব কেৰেক্টাৰটো, আৰু মোৰ ভাল লগা এটা চৰিত্ৰ, মোৰ সপোনৰ চৰিত্ৰ, আৰু কাল্পনিক কাহিনীক লৈ আমি গোটেইখিনি আগবাঢ়িছোঁ, য'ত সংগীত পৰিচালনা কৰিছে মোৰ জুবিন গাৰ্গে। আমি কিছুমান টেকনিকেলি কিছুমান কাম বেলেগ প্ৰডিউচাৰ তলত থাকিলে কৰিব নোৱাৰোঁ, অভিনয় কৰোঁ, এটা মাননি পাওঁ, তাৰে সমাপ্ত হৈ যায়। কিন্তু ৰত্নাকৰৰ পিছত ৰাঘৱৰ কিছুমান ছিকুৱেঞ্চ আমি কৰিছোঁ, য'ত আমি হায়দৰাবাদ ৰামোজী ফিল্ম চিটিত শ্বুটিং কৰিবলৈ সাহস কৰিছোঁ, আৰু যিসকল ছবিৰ লগত লাইনত জড়িত তেওঁলোকে ফেণ্টম কেমেৰা ইউজ কৰিছোঁ প্ৰথমবাৰৰ কাৰণে, যিটো আমাৰ কাৰণে অসম্ভৱ অসমীয়া ছবিৰ কাৰণে। আমি কাশ্মীৰত গৈ শ্বুটিং কৰিছোঁ, লাডাখত ৰাতি ৰাতিটো আমি লাডাখেই কৰিছিলোঁ, কিন্তু এইবাৰ ভাবিলোঁ কাশ্মীৰ লাডাখ দুয়োটাতে কৰোঁ। আৰু টেকনিকেলি যিহেতু ৰাজেশ খান্নাই এটা হিউজ টীম আনিছে, তাত টেকনিকেলি কিছুমান বস্তু দেখুৱাইছোঁ। মৃদুলা বৰুৱাক ডি এজিং, যিটো প্ৰথম অসমীয়া ছবি ডি এজিং, এইটো যিসকলে জানে যে বয়সটো কমাই পেলাই আমি টেকনিকটো ইউজ কৰিছোঁ, খৰচ হৈছে, কিন্তু সাহস কৰিছোঁ অসমীয়া ছবিৰ কাৰণে, আমি কৰিব পাৰোঁ, যিহেতু অসমীয়া ছবি কৰি আছোঁ, মই অসমবাসী ৰাইজক কিবা এটা দিব বিচাৰিছোঁ। আজি যে যতীন বৰা হৈছোঁ, অসমবাসী ৰাইজে মোক মৰম স্নেহ আৰু মোৰ অভিনয় ভাল পাইছে, সেইখিনি সাহস দিলে ৰত্নাকৰ এতিয়া ৰাঘৱ কৰিছোঁ, আৰু এনেকৈ ষ্টেপ বাই ষ্টেপ বছৰ বছৰে অভিনয় মানে প্ৰডাকশ্যনৰ পৰা ভাল ভাল ছবি, অসমীয়া ছবিৰ ভিতৰত প্ৰথমবাৰ এইবাৰ আমি নতুনত্ব কিবা দেখিবলৈ পাম ৰাঘৱ, সেইটোৱে মই কৈছোঁ। অসমবাসীয়ে খুবেই চোৱাৰ কাৰণে হেতা পৰা দি লাগিব ভগৱানৰ লগত, সি কথা পাতে কিবা দুখ সুখ থাকিলে যে ভগৱান তইতো মোৰ চব আশাই পূৰণ কৰিছ, চব আশাই মোক কোনোৱাই থৈ গৈছে,
মোৰ কোনো আফচোচ নাই মই নাকানো বোলো কিন্তু এটা আশা পূৰণ কৰি দিয়ে না মোক মোক কোটিপতি বনাই দিয়ে মালদাৰ বনাই দিয়ে মই সিহঁতক এবাৰ বুজাব খোজোঁ টকাৰ মোনাটো লৈ যিয়ে নপৰে পিঠিত ঘূৰি ফুৰে টকাৰ বেগটো লৈ সিহঁত আচলতে দানৱ হয় আৰু দয়া মৰমৰ মোনাখন যিয়ে নপৰতে কান্ধত কঢ়িয়াই লৈ ফুৰে সি কিন্তু ৰাঘৱ হয় ৰাঘৱ